এই সিদ্ধান্তটো ময়ে লৈছো আর মুখ এরা নাই ময়ে এরিছো আপুনি এরিছে মই এরিছো আর এই প্রত্যেক গৰাকী মই সোৱালী বা নারীকে কব খুজু যদি কোনোবাই টিল টিল কৈ মাৰি আছে প্ৰত্যেক দিনাৰে তেওঁ মনৰ মৃত্যু হয় মই ভাবো এদিনই মৰক তোমাক কেনেকুৱা লাগে ইমান হকত মাইকী মাইকী যেন লাগে এতিয়া যদি বিবাহিত নারী এজনী মহিলাৰ দৰে নেদেখে নারীৰ দৰে নেদেখে তেতিয়াহ'লে কি হট এটম বম দেখিব লাগে নেকি নে কি দেখিব লাগে মই যেতিয়া নিসংগ হলো নিসংগ হওয়ার পাছত মানুষবিলাকৰ আচরণ চিনি পাল মানুষবিলাক আয়ত্ত কৰিব পৰা হলো আৰু যে ফটো এখন দিবানে কি পিন্ধি আছা এটা কথা ভাবাচোন সেই ল'ৰাজনৰ মেণ্টেলিটি কি হ'ব পাৰে জীৱনটো খুব ধুনীয়াকৈ গৈ আছিল বা প্ৰয়াসবোৰ মোৰ চলি আছিল যে মই মায়ে কোৱাৰ দৰে কিবা অকণমান মানুহে চিনি পোৱা এগৰাকী ভাল ব্যক্তি হ'বলৈ চেষ্টা কৰি আছিলোঁ কিন্তু সকলোৰে জীৱনটো ভবাৰ দৰে নহয় গৈ আছোঁ ধুনীয়াকৈ মাজত কেনা লাগিল কেনা লাগিল জীৱনত কেৰুণটো বহুতৰে থাকে কিন্তু মোৰ কেৰুণটো লাগিল প্ৰেমত কাৰোবাক বিশ্বাস কৰাটো কেতিয়াও ভুল নহয় মানুহে বিশ্বাসতেই জীৱনবোৰ আৰম্ভ কৰে এটা বিশ্বাসতেই আগবাঢ়ি গৈ থাকে ঠিক তেনেকৈ ময়ো জীৱনত এজন ভাল ব্যক্তিৰ প্ৰেমত পৰিলোঁ মোৰ ভাষাৰে ভাল ভাল পালোঁ সেই বিশ্বাসতে আগুৱাই গ'লোঁ তেখেতৰো হ'লোঁ কিন্তু অকণমান দিনৰ পাছতেই প্ৰবঞ্চিতও হ'লোঁ প্ৰবঞ্চনা এনেকুৱাই প্ৰবঞ্চনা সেই প্ৰবঞ্চনাটো তেখেতৰ মোতকৈ অন্য নাৰীলৈ তেওঁৰ হেঁপাহটো হ'ল এতিয়া অন্য নাৰীৰ প্ৰতি যেতিয়া হেঁপাহ হ'ল তেতিয়া তেওঁ মই ভাবিলোঁ যে মোৰ প্ৰতিটো কেতিয়াও সেয়া প্ৰেম নাছিল প্ৰেম থাকিলে বা সঁচা প্ৰেম হ'লে মানুহে যাক ভাল পায় তেওঁৰ লগতে বিলীন হৈ যাব বিচাৰে বা তেওঁ শকত হওক ক্ষীণ হওক ওখ হওক চাপৰ হওক বগা হওক কলা হওক এইটো কেতিয়াও দৰকাৰ নহয় মই ভাবোঁ যে মানুহ এজনীৰ গাত যদি কুকু লাগি থাকে তথাপিতো ভাল পাব লাগিব কাৰণ সেয়া হৈছে ভাল পোৱা বা ভৰি এটা ছিগি গ'ল হাত এখন ছিগি গ'ল ভাল পায় যদি সকলো ক্ষেত্ৰতে সেইটো গ্ৰহণযোগ্য এতিয়া মোৰ মাইনাছ পইণ্টটো হৈছে মই ক্ষীণৰ পৰা শকত হ'লোঁ আচ্ছা আৰু শকতো হ'লোঁ যাত্ৰাটো কেনেকুৱা ধৰণৰ অকণমান মোৰ অপাৰেশ্যন এটা হ'ল মই আগতে মোৰ মই কৈছোঁৱেই ছায়া ডান্স এণ্ড ড্ৰামা একাডেমী আছিল আৰু গুৱাহাটীলৈ অহাৰ পাছত এমেজিং টেলেণ্ট একাডেমী বুলি 6 মাইলত এখন মোৰ একাডেমী আছিল তাত মই নৃত্য শিকাইছিলোঁ আৰু বেলেগৰ পৰা চিত্ৰাংকন শিকাবলৈ শিক্ষক আনিছিলোঁ একক অভিনয় শিকাইছিলোঁ যেতিয়া মোৰ অপাৰেশ্যনটো হ'ল তেতিয়া মই 3 বছৰ মেজৰ অপাৰেশ্যন যিহেতু আছিলে 3 বছৰ মোক ৰেষ্ট ল'বলৈ দিলে ৰেষ্ট লওঁতে মই থিয়েটাৰ গ'লোঁ কিন্তু তাৰ আগে আগে যিখিনি জিৰণিৰ সময় তেতিয়া লাহে লাহে মই শকত হ'বলৈ ধৰিলোঁ শকত হওঁতেও মই ব্যায়াম কৰিব নোৱাৰা হৈছিলোঁ কিন্তু মই এটা কথা ভাবিছিলোঁ যে 3 বছৰ পাছত যিহেতু মই অভিনয় জগতত থাকিম বা এইখিনি শিকি থাকিম কাম কৰি থাকিম মঞ্চ পৰিচালনা কৰিম গতিকে মই নিজৰ শৰীৰটো এটা ধুনীয়া জোখত ৰাখিব লাগিব বা শকত হ'বলৈ দিব নালাগিব কিন্তু মোৰ ক'ত অকণমান অশান্তি লাগিল যেতিয়া মই থিয়েটাৰত গ'লোঁ তেতিয়াও মোৰ ঠিকেই আছিল মই ৰাজশীলক থিয়েটাৰত আছিলোঁ 2টা বছৰৰ কাৰণে আমি থকা বছৰটো তপন দাস চম্পক শৰ্মা পূৰৱী শৰ্মা তেওঁলোক আছিল ৰুদ্ৰসাগৰ বুলি এখন নাটক খুব জনপ্ৰিয় হৈছিল সেই ৰুদ্ৰসাগৰ তপন দাৰ মই পত্নীৰ অভিনয় কৰিছিলোঁ আৰু স্পাইডাৰমেন বুলি এখন নাটকত মই সৰু ছোৱালীৰ অভিনয় কৰিছিলোঁ সেইটো মই অকণমান প্ৰয়াস কৰি সফলো হৈছিলোঁ সৰু ল'ৰা ছোৱালীৰ মাতটো উলিয়াবলৈ আৰু সেই থিয়েটাৰৰ পৰা অহাৰ পাছত যেতিয়া মই ক্ষীণাবলৈ চেষ্টা কৰোঁ কিন্তু থিয়েটাৰতেই সেই কেনাটো লাগিল তেওঁ থিয়েটাৰত থাকোঁতেই অন্য নাৰীৰ প্ৰতি মোহিত হ'ল প্ৰেম হ'ল কিবা হ'ল যি নহওক কেতিয়াবা জীৱনত দুৰ্ঘটনাবোৰ ঘটে বা কাৰোবাৰ প্ৰতি অকস্মাত কিবা এটা ভাৱ আহি যাব পাৰে কিন্তু মানুহে নিজৰ স্থিতিলৈ ঘূৰি আহিব লাগে যে তেওঁ এজন বিবাহিত পুৰুষ কিন্তু সেই বস্তুটো তেওঁ নাভাবি তেওঁ সেই নাৰীৰ প্ৰতি আকৰ্ষিত হ'ল কেৱল সেই নাৰীয়ে নহয় আৰু বেলেগ বেলেগ নাৰী বা মই এইখিনি কথা ইমান বহলাই ক'ব নাযাওঁ কিন্তু মানুহৰ এই কেৰুণবিলাক আৰু মোক বেয়া পোৱা হ'ল শকত হ'লোঁ সেইটো কি কথা হ'ল সেইটো কেনেকুৱা মই এইটো কোনো বিষয় বুলিয়ে নাভাবোঁ একো শকত হ'লোঁ ক্ষীণ হ'লোঁ ওখ হ'লোঁ চাপৰ হ'লোঁ ক'লা বগা ভাল পোৱাত সেইবোৰ একো বস্তুৱে নাথাকে মই কেতিয়াও তেখেতকতো তেখেতৰ যিবিলাক নেতিবাচক দিশ সেইবিলাকতো মই কেতিয়াও চোৱা নাছিলোঁ এজন মানুহ সম্পূৰ্ণ পাৰ্ফেক্ট কেতিয়াও নহয় কিবা কিবি থাকিব বিয়োগাত্মক দিশ আছে সেই দিশকেইটালৈ কিন্তু মই চকু দিয়া নাছিলোঁ মই ভাল পাইছোঁ তেওঁ এজন এটা চকুজুৰিত ভাবিছিলোঁ যে তেওঁৰ চকুত বিশ্বাস আছে তেওঁ মই ভবাখিনি কৰিব পাৰিব মোক দুবেলা দুমুঠি খুৱাই ৰাখিব পাৰিব যিহেতু আমাৰ একেই সাংস্কৃতিক যাত্ৰা মানে একেই আমাৰ লাইনৰ মানুহ আছিল কিন্তু কথাটো হৈছে
তেও যেতিয়া মোক এবোৰ কথা ইগনোৰ কৰিবলৈ ধৰিলে বা বেয়া পালে বা যেতিয়া হেই কথাবোৰ ধৰা পৰা কয় তোমাক কেনেকুৱা লাগে ইমান হকত মাইকি মাইকি যেন লাগে এতিয়া যদি বিবাহিত নারী এজনী মহিলাৰ দৰে নেদেখে নারীৰ দৰে নেদেখে তেতিয়া হলে কি হট এটম বম দেখিব লাগে নেকি নে কি দেখিব লাগে আৰু এগৰাকী মহিলা বা এজনী নারীয়ে নিজকে তেনেকুৱাটা যিটো মানে কি বুলি কয় অলপ বেলেগ ধৰণৰ নিজকে উত্তেজনাময়ী তেনেকুৱা এটা লুকছত ৰাখিব বিচাৰে নেকি কেতিয়াও নিবিচাৰে এগৰাকী মহিলাই সদায় শান্তশিষ্ট এটা ধুনীয়া সাজত বা বেছিকৈ ফুটটো ডাঙৰকৈ লৈ লৈ কেনেকুৱা গাঁৱলীয়া মহিলাৰ দৰে ফুটটো লোৱা সেইবিলাক কয় কেনেকুৱা মাইকী মাইকী লাগে শাড়ীখন পিন্ধিলে মাইকী নালাগে কি লাগিব মানে সেই প্ৰশ্নটো তেনেকুৱা ধৰণৰ জটিল প্ৰশ্ন মোৰ মনত থাকিলে আৰু মই যদি কওঁ যে মই অকণমান ক্ষীণাব বিচাৰোঁ তেতিয়াহ'লে ক্ষীণাব বিচাৰিলে বা মই অলপ দৌৰিব বিচাৰোঁ এই এন্ধাৰ মুন্ধাৰ মই যিহেতু বৰ্তমান এখন বিদ্যালয়ত শিক্ষয়িত্ৰী বহুত দূৰলৈ মই যাব লাগে মৰিগাঁৱলৈ যাওঁ 5 বজাতে উঠি মই 7 বজাত মৰিগাঁও যাবই লাগে 9 বজাৰ পৰা বিদ্যালয় পাব লাগে পঢ়াব লাগে তো মই সেই দৌৰিবলৈ যিটো সময় নিশ্চয় মই 4 বজাত দৌৰিব লাগিব যদি মই ভাবোঁ কিন্তু তেখেত উঠে 10 বজাত মই যদি চেষ্টাও কৰোঁ যে অকণমান মোক সহায় কৰি দিয়াচোন অকণমান দৌৰিবলৈ যাওঁ মই অকণমান ফিজিকেলি নিজকে অসুখীয়া হোৱাৰ আগতে মই ক্ষীণাওঁ যেতিয়া ভাল সময়ৰ কথা কৈছোঁ তেতিয়াও তেখেতে সেইটোত কেতিয়াও যাব নোৱাৰে আৰু মই অকলেতো এগৰাকী মহিলা এন্ধাৰত দৌৰাটো সম্ভৱ নহয় একদম কিছুমান তেনেকুৱা ধৰণৰ কথা আছে যে মোক লৈ মই নিজে কৰিলেহে কৰা সকলো ক্ষেত্ৰতে সকলো ফালৰ পৰা যেতিয়া বিয়োগাত্মক দিশবোৰ থাকে এজন মানুহৰ পৰা যদি ন্যূনতম 1% মৰম নেপায় সেই নাৰী এগৰাকী কেতিয়াও এজন মানুহৰ লগত থাকিব নোৱাৰে আৰু মানুহৰ মাজত কিছুমান ধাৰণা আছে যে পুৰুষেহে কেৱল নাৰীক এৰিব পাৰে মানুহৰ মাজত আমাৰ যিটো পুৰুষতান্ত্ৰিক সমাজ এখন সমাজত মানুহে ভাবে যে কেৱল পুৰুষেহে এৰিব পাৰে মই এটা মন্তব্য ক'ব খোজোঁ এইখিনিতে গাঁৱত কিছুমান মহিলা বা পুৰুষৰ ধাৰণা তাইক আমুকে এৰিলে নহয় সেইটোত কিবা এটা তৃপ্তি পায় সেই তৃপ্তিটো কেনেকুৱা মই ঠিক নাজানো কিন্তু তাইক এৰিলে এই শব্দটো কিন্তু আজিকালি নাখাতে আজিকালি ছোৱালী যিহেতু পঢ়া শুনা হ'ল নিজৰ বিবেকে যিহেতু কাম কৰে আজিকালি ছোৱালীয়ে বেয়া পালে বা আজিকালি নাৰীয়ে বেয়া পালে নাৰীয়ে নিজেই সিদ্ধান্ত লয় ঠিক তেনেকৈ সিদ্ধান্ত ময়েই লৈছোঁ আইন আদালতৰ কাষ ময়ে চাপিছোঁ কিন্তু এটা জাৰ্ণি থাকে বৰ বেজাৰ লগা জাৰ্ণি সেই যিটো ভৰলুমুখৰ বিবাহ বিচ্ছেদৰ অফিচ সেই অফিচটোত এগৰাকী নাৰীয়ে যেতিয়া অকলে অকলে বহি থাকে নিজৰ মানুহজন যিজনক খুৱাই বোৱাই নি ভালদৰে কাপোৰ পিন্ধাই যে কাপোৰটো তেওঁ ইস্ত্ৰি কৰি পিন্ধি আহিছে নাই সেই পিৰিয়ডতো কিন্তু চকু যায় জোতাযোৰ কেনেকুৱা পিন্ধিছে চফা পিন্ধিছে নাই কিবা খাই আহিলে কাৰণ সঁচা অন্তৰে এগৰাকী নাৰীয়ে যদি ভাল পায় সেই পুৰুষজনে বেয়া কৰিলেও কিন্তু সেইজনক কিবা এটা অনুকম্পা থাকে সেই জাৰ্ণিটোত যেতিয়া কাউন্সেলিং কৰে বুজায় যে আপোনালোকে কি বেয়া পায় কি বেয়া হৈছে আপোনালোকৰ ক্ষেত্ৰত পাৰিলে থাকক থাকিব পাৰিলোহেঁতেন এই সিদ্ধান্তটো ময়েই লৈছোঁ আৰু মোক এৰা নাই ময়েই এৰিছোঁ আপুনি এৰিছে মই এৰিছোঁ আৰু এইটো প্ৰত্যেকগৰাকী মই ছোৱালী বা নাৰীকে ক'ব খোজোঁ যদি কোনোবাই তিল তিলকৈ মাৰি আছে প্ৰত্যেক দিনাৰে তেওঁ মনৰ মৃত্যু হয় মই ভাবোঁ এদিনেই মৰক এদিনেই মৰক এদিনেই কান্দক তাৰপাছত হাঁহক কিয়নো এটা বন্দী ঠাইৰ পৰা এটা যদি আপোনাৰ তোমাৰ খুব আন্ধাৰ এটা ঘৰ আন্ধাৰ মানে তোমাৰ বেজাৰৰ ঘৰ বুলি মই তোমাক কৈছোঁ চিম্বলিক কথাৰে সেই বেজাৰৰ ঘৰটোৰ পৰা যদি ওলাই আহা তেতিয়াহে তুমি ৰ'দ পাবা তেতিয়াহে পোহৰ পাবা নহ'লে এন্ধাৰতেই সদায় থাকিব লাগিব আৰু এই সিদ্ধান্তটো মানুহে কেতিয়াও পূবত যাম নে পশ্চিমত যাম আজিকালিৰ নাৰীয়ে বা আজিকালিৰ ছোৱালী বা পুৰুষ সকলোকে কৈছোঁ যে পূবে যাম নে পশ্চিমে যাম ভাবি থাকি সময়বোৰ আমাৰ সময় যিহেতু একেবাৰে কম সময়বোৰ কেতিয়াও লছ কৰিব নালাগে পূবে যদি ভাল দেখিছে পোহৰৰ বাট পূবেই গুচি যাব লাগে যদি দক্ষিণে ভাল বাট আছে দক্ষিণে গুচি যাব লাগে সেই জটিল সিদ্ধান্তটো লওঁতে তেতিয়া মোৰ মা বাৰু জীয়াই আছিল মাহঁতেও ক'লে যিজন মানুহৰ ইমান বেছি বেয়া হৈছে শেষত মানে বৰ বেয়া বেয়া অকণমান মই ভিডিঅ' পালোঁ তেওঁৰ মোবাইলতে যিটো আমি আচলতে চাব নোৱাৰোঁ কাৰো শ্বেয়াৰ কৰিব নোৱাৰোঁ নিজৰ বাইদেউকো দেখুৱাব নোৱাৰোঁ গতিকে সেই ভিডিঅ'খিনি নেদেখালৈকে কিন্তু এডজাষ্ট কৰিছিলোঁ 7 বছৰমান ভাবিছিলোঁ মই দেখাত বেয়া শকত হয় বা মোৰ প্ৰতিভাটো তেওঁ চোৱা নাই কেৱল সৌন্দৰ্যটো চাইছে কিন্তু মই এটা কথা কওঁ মই নিজকে বেয়া নেদেখোঁ
মই নিজকে ভালেই দেখোঁ নারীবিলাকে বা ছোৱালী বা লড়াই কব পাৰো হে মই দেখাত বেয়া কিন্তু মই নামানো সকলোৱে আইনাখনত নিজকে ধুনীয়াই দেখে নহলে মানুহে জীয়াই থাকিব নোৱাৰিব নিজকে ধুনীয়াই দেখে একেবাৰে কলা ছোৱালী এজনীও নিজকে ধুনীয়া দেখে একেবাৰে চাপৰ ছোৱালী এজনীও নিজকে ধুনীয়া দেখে নিজকে ধুনীয়া দেখিবই লাগিব নিজক ভাল পাব লাগিব তেতিয়াহে জীয়াই থাকে আৰু এটা কথা মোৰ শকতটোৱে যদি সমাজখনত একো দিগদাৰ দিয়া নাই মই যদি শকত হৈয়ে ভাল ভাল কামবোৰ কৰি আছোঁ কি নহয় কি কৰোঁ কি নহয় যদি মই মোৰ যাত্ৰাটো মডেলিঙৰ যাত্ৰা যদি মই মোৰ বেলেগ একো প্ৰফেশ্যন নাই মই অভিনয় কৰিব লাগিব আৰু তাকো অভিনয়ত ক্ষীণ এজনী ছোৱালীৰ দৰকাৰ হৈছে মই এইটো ৰোলৰ কাৰণে কৰিব লাগিব মোৰ এটা ডাঙৰ কথা আছে মই সেইটো কাৰণে হ'ব লাগিব ঠিক আছে তেতিয়া মই সেইখিনি চেষ্টা কৰিম কিন্তু মই বৰ্তমান এগৰাকী শিক্ষয়িত্ৰী মই অকণমান লিখা মেলাৰো প্ৰয়াস কৰোঁ সাহিত্য জগতত কাম কৰিছোঁ বা এংকৰিং কৰিছোঁ শকত হওঁতেই যদি কমিটিবিলাকে মাতে মোৰ ভাষাৰ মাধুৰ্যটোহে চাব মোৰ কিমান বিজ্ঞতা আছে সেইটো চাব য'ত মডেলিং কম্পিটিশ্যন বা চিনেমাৰ বঁটাৰ কথা তাত নিশ্চয় মই নাযাওঁ কিন্তু যিবিলাক বিজ্ঞ সমাজৰ গ্ৰন্থ উন্মোচন হওক বা এখন বিহু সন্মিলন যিখিনি কথাৰ প্ৰয়োজন এগৰাকী মঞ্চ পৰিচালিকা মানুহে এনেই হ'ব নোৱাৰে তাত যিখিনি দক্ষতা লাগে কথাৰ বাকপটুতা লাগে সেইখিনি চাইহে মোক মাতিব বেয়া পালে নিশ্চয় এবাৰৰ পাছত মোৰ ৰাস্তাই বন্ধ হৈ যাব কিন্তু মোৰ যদি প্ৰতিভা আছে সেইটোতহে মই বেছি গুৰুত্ব দিব লাগিব মোৰ শৰীৰটো মোৰ কাৰণে একেবাৰে অৰ্ডিনাৰী আৰু মই মোৰ শৰীৰটোক ভালেই পাওঁ আৰু মোৰ এইটো বস্তু খুব খং উঠে এতিয়াও মোৰ খং উঠে এই কথাটো কোনোবাই যদি মোক কয় বা খাই বৈ বেলেগ ফিগাৰ বনাইছোঁ মোৰ সেইটোত কিন্তু অকণমান ইগো হাৰ্ট হয় মই বনাইছোঁ বুলিয়ে কওঁ মই শকত হৈও মোৰ অহংকাৰ মই যদি ভাল কাম কৰি আছোঁ সেইখিনিত অহংকাৰ মোৰ মায়ে কৈছিলে যে সদায় ভাল কামত অহংকাৰী হ'বি মই যদি দুটা কথা ক'ব জানো সেইটোত মোৰ অহংকাৰ কিন্তু মোৰ অহংকাৰটোৱে সমাজত বা মানুহক কোনোবা এজন ব্যক্তিক অশান্তি দিব নালাগে মোৰ অহংকাৰটো এনেকুৱা হ'ব নালাগে যে মই মানুহক মানুহ বুলি নুপচিম মানুহৰ লগত মই মিলি যাব নোৱাৰিম জ্যেষ্ঠজনক বা কনিষ্ঠজনক মই সন্মান কৰিব নাজানিম সকলোকে ভালকৈ ক'ব নাজানিম তেতিয়াহ'লে মই সেইটো অহংকাৰ কেতিয়াও হ'ব নালাগে কিন্তু মনৰ মাজত এটা অহংকাৰ যে মই এইটো শৰীৰে ভাল কাম কৰি গৈ আছোঁ এইটো শৰীৰেৰে মোক মানুহে তন্দ্ৰালী মূৰ্চনা হিচাপে চাইছে আৰু অভিনয় জগততো এতিয়া নিশা কলিতা অফিচিয়েলত শকত কাৰণেই মোক ছিলেক্ট কৰিছে মই যিটো লাহন বাইদেউ অভিনয় কৰোঁ মানুহক হাঁহিৰ খোৰাক দিওঁ গতিকে মানুহক হহুঁৱাব পৰাটো কিন্তু এটা দক্ষতা অঁ একদম হহুঁৱাব পাৰিছোঁ যিটো মোৰ এই শৰীৰটোৱে কাম দিছে এজন ভাল অসমৰ পৰিচালকে কৈছিল যে তন্দ্ৰালী তুমি ক্ষীণাব কিয় বিচাৰিছা কৈছোঁ মই বিচৰা নাই যেতিয়া মোৰ অসুখ হ'ব তেতিয়া চাগে মই অকণমান চেষ্টা কৰিম তেওঁ কৈছে নিক্ষীণাবা তোমাৰ এই শৰীৰটোৰ এতিয়া ডিমাণ্ড আছে সকলোৱে ক্ষীণ অসমৰ 100,000 তুমি যদি বিচাৰা অভিনয় জগতৰ মানুহ তুমি পাবা যে 100,000 ক্ষীণ অভিনেত্ৰী কিন্তু যদি শকত অভিনেত্ৰী বিচৰা যায় বিচাৰি বেছি 20 মানুহে আমি পাম গতিকে তোমাৰ কাম আছে মই তেতিয়া তেখেতক কৈছিলোঁ যে মই কাম আছে কাৰণে শকত হৈ থকা নাই মই খাই ভাল পাওঁ দুবেলা দুসাঁজ খাওঁ যিখিনি খাওঁ এতিয়া মোৰ খোৱাৰ সময় আৰু অকণমান সময়ত অসুখ বিসুখ যেতিয়া হ'ব মই লাহে লাহে খোৱাটো বাদেই দিব লাগিব খাই ভাল পাওঁ ফূৰ্তিত থাকি ভাল পাওঁ যিহেতু মই দুখবোৰ বেছিকৈ ধৰি নাথাকোঁ সেইকাৰণে মই হয়তো শকত এই শকতটোৱে মোক একো দিগদাৰ দিয়া নাই মই ভালকৈ আছোঁ আৰু সকলোকে ক'ব খোজোঁ বাহিৰৰ আৱৰণটোক গুৰুত্ব দিব নালাগে আৰু যিহেতু বেয়া দিন গৈছে বা সংগ্ৰাম আহিছে সংঘাত আহিছে তাৰপিছত মানুহ একেবাৰে অকণমান কোঙা হৈ যোৱাটো নোহোৱা নহয় যে ডিপ্ৰেশ্যন আহিছিল আপোনাৰ খুব নিৰাশাবাদ বা মানুহক ফেচ কৰাটো মায়ে মোক কৈছিলে যে লাইফ ইজ এ চেলেঞ্জ ফেচ ইট ইফ ইউ কেন ফেচ দেন ইউ উইল উইন ইয়'ৰ লাইফ বেটল তো জীৱন যুদ্ধ যদি জিকিবলৈ হয় সকলো বস্তু সন্মুখীন হৈ পাৰ কৰিব লাগিব আৰু সন্মুখীন হ'বলৈ এটা ভয় লাগিছিল যে মই ইমানখিনি জানিছিলোঁ সকলোৱে জানিছিলে ৰাংঢালী ছোৱালী খুব ভাল ছোৱালী ভাল ছোৱালী অৰ্থাৎ মই নাচিব গাব পাৰোঁ বা আনক শিকাবলৈ চেষ্টা কৰোঁ শিকিবলৈ চেষ্টা কৰোঁ গতিকে মোৰ প্ৰয়াস অব্যাহত থাকে এনেকুৱা এজনী ছোৱালী আজি কিয় তেওঁৰ নিৰ্বাচনটো ভুল হ'ল কিন্তু মই এইটো কথা ক'ব বিচাৰোঁ যে নিৰ্বাচন কেৱল মোৰে ভুল নহয় জীৱনত যদি সংঘাত থাকিবলৈ হয় হয়তো বহুতৰে ভুল হয় কিন্তু সংঘাত আহিব লাগে মানুহৰ জীৱনত শিকে সাহসী হ'বলৈ শিকে কিন্তু সংঘাতপূৰ্ণ যাত্ৰাত কিন্তু বৰ কণ্টকময় হয় ইমানে কাঁইটীয়া বাট হয় মই যেতিয়া নিঃসংগ হ'লোঁ নিঃসংগ হোৱাৰ পাছত মানুহবিলাকৰ আচৰণ চিনি পালোঁ মানুহবিলাক আয়ত্ত কৰিব পৰা হ'লোঁ
আৰু নিখংগ মানে কিন্তু দুৰ্বল নারী নহয় কিছমান মানুহৰ কনসেপ্ট ভুল নিখংগ মানে আসলতে দুৰ্বল ব্যক্তি বুলি ভাবে হেতু নহয় হেতু ভাবে এতিয়া মোৰ এটা অসুখ হৈছিল অবসেশন কম্পালসিভ ডিসঅর্ডার এটো এটা মানসিক অসুখ যেতিয়া লকডাউন হৈছিল আমি চাকৰিলৈ যাব পৰা নাছিলোঁ ঘৰৰ ভিতৰত আবদ্ধ আছিলোঁ হেতু সময় যেতু মই নিজৰ যিখিনি ট্র্যাজিক সময় হেখিনি পার কৰিও ভাল কামেৰে যাত্ৰা আৰম্ভ কৰিছিল কিন্তু কেতিয়াবা মানুহৰ খুব নিৰাশাবাদ হয় বহু বেছি মানুহৰ মাজত আবদ্ধ হৈ থকা বা বহু মানুহৰ মাজত ব্যস্ত হৈ থকা ব্যক্তিও কিন্তু নিখংগতা ফিল কৰে কেতিয়াবা সকলো আছে তাৰ পাছতো নিখংগ অনুভৱ কৰে কিন্তু মইটো নিখংগই মোৰ মা পাপাও ঢুকাল মই এটা সময়ত ভাবিছোঁ মোৰ মা পাপাও ঢুকাল মোৰ হাজবেণ্ডো নাই মোৰ ল'ৰা ছোৱালীও নাই মানে মোৰ কোনোৱে নাই কিন্তু মোক খুব মৰম কৰা মোৰ বাইদেউ আছে মোৰ ভাইটি আছে বোৱাৰী আছে ভাই বোৱাৰী আছে সিহঁতৰ মৰমত মই উজ্জীৱিত হৈ থাকোঁ কিন্তু যেতিয়া মই গুৱাহাটীখনত থাকোঁ এটা ৰুমৰ ভিতৰত মোৰ লগত অৱশ্যে সাগৰিকা বুলি ভণ্টি এজনীও থাকে তোমালোকে দেখাই নিচা কলিতা অফিচিয়েলত তাই অভিনয় কৰে কিন্তু কেনেকুৱা হয় মোৰ ফ্ৰেণ্ড চাৰ্কুলখিনিও আছে সকলোৱে মোক মেণ্টেল ছাপোৰ্ট দিয়ে কিন্তু এনিটাইমটো মানুহে ফোনটোতে থাকিব নোৱাৰে কাৰণ ইমান সময় আছে যে মোক সময় দি থাকিব মোৰ মানসিক অশান্তিবোৰ দূৰ কৰিব অশান্তি বেলেগ নাছিল কেতিয়াবা খুব ভাব হয় সেই দিনটোত মই আচলতে তোমালোক তোমাক মুকলিকেই কৈছোঁ মোৰ যিহেতু কোনো কোৱাত মানে হেজিটেশ্যন ফিল নাই সেইবাৰ আমাৰ দুমাহ দেৰি হৈছিল দৰমহা দৰমহা দেৰি হওঁতে যিহেতু এগৰাকী নাৰীয়ে অকলে গোটেই ঘৰখন চম্ভালিব লাগে আলু পিঁয়াজৰ পৰা সকলোখিনি মানুহে যদি এটা ষ্টেজতে থাকি যায় মই আগতে ভাড়া ঘৰত আছিলোঁ এতিয়া সৰুকৈ নিজৰ ঘৰ এখন হ'ল গুৱাহাটীত সেইখিনি কৰোঁতেও বহুত যাত্ৰা এটা গৈছে আৰু চৰকাৰী চাকৰি বা প্ৰাথমিক বিদ্যালয়ৰ দৰমহা সেইখিনি দৰমহাই আমি চলিব লাগে গতিকে সেইখিনি দৰমহাৰে যিখিনি পাৰোঁ কৰি যাওঁ কেতিয়াবা অকণমান বাজেট বাঢ়ি যায় দুমাহ নাই হোৱা তেতিয়া এইবিলাক লোনৰ কথা থাকে লোন আছে ধাৰ আছে বহুখিনি মাহেকৈ দিবলগীয়া থাকে সৰু স্কুটি এখনো কিনিছিলোঁ চব প্ৰয়াস কৰিছিলোঁ যে কিবা অকণমান কৰোঁ চাকৰি এটা কৰিছোঁ যিহেতু কিন্তু দুমাহ দৰমহা নহওঁতেই ইমান সমস্যা হৈছে অকলে কাৰো পৰা ক'ব মোৰ ভাইটিহঁতো আছে যদিও ক'বলৈ অকণমান বেয়া পাওঁ যে মোৰ চলিবলৈ দিগদাৰ হৈছে পইচা অকণমান দে মই ভাবোঁ যে মই জীৱনত সিদ্ধান্তটো ভুলকৈ লৈ পালোঁ এতিয়া মই সিহঁতক আৰু দুখ নিদিওঁ বা সমস্যা নিদিওঁ সিহঁতেতো এইটো সমস্যা বুলি ক'লে উঠি পৰি আহিব সহায় কৰিবলৈ সিহঁতে মোক বহুত ভাল পায় কিন্তু সেইটো সময়ত কি হৈছে মোৰ লগত থকা ভণ্টিজনীয়ে ভাজি বনাই আছিল মই অকণমান কেইদিনমানৰ পৰা আপছেটে আছিলোঁ মানে চবফালে বন্ধ হৈ গৈছে এতিয়া দোকান বন্ধ হৈ গৈছে মানুহৰ জীৱন যাত্ৰা বন্ধ হৈ গৈছে খোৱা বস্তুৰ অভাৱ হৈছে সকলো নাই নাই শূন্য শূন্য হৈ গৈছে মই কিন্তু বহুত পজিটিভ মাইণ্ডেড হয় তাৰপিছতো যেতিয়া তেনেকুৱা পৃথিৱী এখন দেখিছোঁ ঘপককৈ তাই দৌৰি আহি ক'লে মোৰ মনটো বেয়াই লাগি আছিলে তাই মোক ক'লে অ'পা অ'পা চিলিণ্ডাৰ শেষ হ'ল সদায় দুটা চিলিণ্ডাৰ ভৰাই থওঁ কিন্তু যিহেতু চেলাৰী দুমাহ নহয় আঢ়ৈ মাহত ভৰি দিলে তিনিমাহেই ঠিক হ'ব তেতিয়া পটককৈ মানে ভিতৰত ভয় এটা সোমাই গ'ল চিলিণ্ডাৰ শেষ হ'ল কি হ'ব এতিয়া তাই কৈছে ৰ'ব টেনশ্যন নল'ব মই কাষৰ ঘৰত ভাজিখিনি বনাই আনো অকণমান পাছতে মই বহুত ডিষ্টাৰ্ব হৈ হৈ টিভিটো চাই আছোঁ কেবুল কাটি দিলে মানে বাৰ বজাত কাটি দিয়ে কাটি দিলে সেইটো আচলতে পইচা দিলে পিছদিনাখনে ভৰাই দিব ইমান ডাঙৰ কথাও নহয় কিন্তু দুটা চক লগালগ হৈছে চিলিণ্ডাৰ শেষ হৈছে কেবুল শেষ হৈছে তাৰপাছত কি হ'ল আমাৰ অকণমান ফ্লেটটোত পানীৰ কেইদিনমান উঠা নাছিলে শুকান হৈ আছিলে প্ৰব্লেম হৈছিলে উঠাই থৈ তেতিয়াই বহুতে ভৰাই থৈ কিবা হয় তেতিয়া মই বাথৰুমলৈ গৈছিলোঁ অকণ মুখ হাত ধুই দিওঁ ফ্ৰেছ লাগিব নেকি বহুত ডিষ্টাৰ্ব হৈ আছোঁ টেপ খুলিছোঁ পানী নোলায় তিনিটা ডিষ্টাৰ্বৰ কথা হৈ গ'ল ইমানেই বেয়া লাগিছে মানে পৃথিৱীৰ ভিতৰত এখন যুদ্ধবৃগ মগজৰ মাজত কি হৈছে ক'ব পৰা নাই মই মানে বিছনাখনতে এনেকৈ বহি আছোঁ মানসিক ৰোগীৰ নিচিনা খুব খং উঠিছে মানে কি হৈছে সেই দিনটোত বুজি নাই পোৱা তাৰপিছত সেই যে কেনাটো লাগিলে তাৰপিছত ডিষ্টাৰ্ব ৰাতি শুব নোৱাৰোঁ ৰাতিও শুব নোৱাৰোঁ দিনতো শুব নোৱাৰোঁ কাকো ক'বও নোৱাৰোঁ তেনেকৈ তেনেকৈ মোৰ ডেৰ মাহ পাৰ হ'ল কাকো নকওঁ তাৰপিছত মোৰ ভণ্টি এজনী আছে পেহী এগৰাকী আছে বন্দিতা বৰুৱা বুলি ভণ্টি উষামণি চাংমাই তাইক ক'লোঁ হীৰামণি গগৈ তাইক ক'লোঁ তো কোৱাৰ লগে লগে তাই কৈছে এইটোতো কথাটো বহুত ডাঙৰ বেয়া কথা হৈছে এইটো মানসিক ৰোগী মোৰ ভণ্টিও ক'লে যে বা এনেকৈ এনেকৈ ডিষ্টাৰ্ব হৈ আছে নুশুৱে এতিয়া কি হ'ব তেতিয়া মই মানসিক চিকিৎসকৰ ওচৰলৈ গৈছিলোঁ তেওঁ মোৰ লগত কথা পাতিলে
কথা পাতি কি বেয়া পাওঁ সুধিছিলে, কি ভাল পাওঁ কি বেয়া পাওঁ। এতিয়া মই সৰু সৰু কথাত মোৰ এনজাইটি হয়, মানুহে মোক শকত বুলি ক'লেও খং উঠে, ধুনীয়া বুলি ক'লেও খং উঠে, বেয়া বুলি ক'লেতো অভিয়াছলি খং উঠিবই, কিন্তু সন্মুখতো কোনো বেয়া বুলি নকয়, কিন্তু কিবা এটা তই আজিকালি কিয় লিখা নাই, একো পোৱা নাই লেখা, এনেকৈ ক'লেও খং উঠে, একো কথাতে খং উঠে। মানে মোক কোনোবাই শান্তি দিবলৈ, লগৰ ছোৱালী কেইজনৰ যে কথা পাতিবলৈ আহে, মই ডিষ্টাৰ্ব হৈ যাওঁ, কিয় বা আহিলে এইকেইজনী, চব কথাতে মোৰ এনজাইটি। তেতিয়া ক'লে তোমাৰ ভিতৰত কিবা এটা হৈ আছে। এতিয়া মই মোৰ মানে কি হৈ আছে, মোক কিয় প্ৰবঞ্চনা কৰিলে, মানে মোৰ ক'ত ভুল হ'ল, বুজি পাইছোঁ এইটো আপোনাৰ, মই মৰম কৰাত ভুল হ'ল নে ক'ত হ'ল। তেওঁ মানে কথা পাতোঁতে মই দুঘণ্টা কথা পাতিছোঁ তেওঁৰ লগত, দুঘণ্টাই কান্দিছোঁ, মই কি বেয়া পাওঁ। মোৰ মানে খুব কথাবোৰ মনত থাকে, মানুহৰ জন্মদিন, বিবাহৰ দিনটো, সকলোৰে জন্মদিনত মই প্ৰথমতে উইচ কৰোঁ, মানে মগজটো অলপ সেইবোৰ ক্ষেত্ৰত কম্পিউটাৰ নিচিনা। তুমিও যদি কৈ দিয়া মোৰ ডিচেম্বৰ 5 তাৰিখে জন্মদিন, অঁ হিমাশ্ৰীৰ 5 তাৰিখে জন্মদিন, মই ৰাতিপুৱাই উইচ কৰিম, মানে মোৰ সেইটো মনত থাকে, এইটো মোৰ মাৰ পৰা আহিছে, মায়ে এইটো মনত ৰাখে, সকলোকে উইচ কৰে। তো তেনেকৈ মোৰ বাৰ্থডেবিলাক, তেখেতৰ বাৰ্থডে, আমাৰ লগ পোৱা দিন, কিবা দিন, ডিষ্টাৰ্ব হৈ যাওঁ, আহিলে অশান্তি, ক'ত ভুল হ'ল সেইটোত খং উঠি থাকে। আৰু ভালপোৱা কামবোৰ যদি কৰিব নাপাওঁ, খুব ধুনীয়াকৈ ফটো উঠি ভাল পাওঁ, কৈ তই ইমান ফটো উঠনে, ক'লে খং উঠি যায়। তাৰপিছত ডক্টৰ বাইদেৱে ক'লে যে আপুনি এটা কাম কৰক, আপুনি যি ভাল পায় তাকে কৰক, কাৰো কথাত পাত্তা নিদিব, আপোনাৰ জীৱনটো আপোনাৰ, মোবাইলটো আপোনাৰ, ফটো মাৰি মেমৰি ফুল কৰে আপোনাৰ মোবাইলটোত, যি কৰিব মন যায় আপুনি কৰক, যিটো আপুনি ভাল কামহে কৰিব, আপুনি সেইখিনিত কিয় ভয় খাই কিয় এনজাইটি হয়। তেনেকৈ কওঁতে তেওঁ বহুতকেইদিন মোক চিকিৎসা কৰিলে আৰু মোক একদম ফ্ৰীডম মাইণ্ডেড হ'বলৈ ক'লে, একদম আপুনি স্বাধীনভাৱে জীয়াই থাককচোন, কাৰো কথা নাভাবিব, আৰু নিজক ভাল পাবলৈ শিকক, আপুনি নিজক ধুনীয়াকৈ সজাই মেলি থাকক। মইতো নিজক সজাই মেলি থাকি ভালেই পাওঁ, কিন্তু মাজতে অকণমান বাদ দিছিলোঁ, অকণ বেয়া লগাও হৈছিলে, নেগেটিভনেছ আহি যায় মানুহৰ জীৱনত, আহে, নিজকে সজাই পৰাই ৰাখি ভাল পাওঁ যদিও, যিহেতু অকণমান মানসিক ৰোগ এটা হৈছিল, নিসংগতাই গ্ৰাস কৰিলে তেনেকুৱা হয়। মই ভালপোৱা কামবোৰ বাদ দিয়াটো আচলতে ভুল, মই সকলো দৰ্শককে ক'ব বিচাৰোঁ, সকলো মানুহেই, যিহেতু আমি স্বাধীন দেশৰ নাগৰিক, সকলোৰে বাক স্বাধীনতা আছে, আৰু স্বাধীন মনে ভাল কামত আপুনি স্বাধীন হৈ জীয়াই থাকক, ভাল কামত, যিটো ফুটিত থকাটো সেইটো আমাৰ স্বাধীনতা থাকিব লাগে, যিটোৱে কোনো সমাজখনত অশান্তি নিদিয়ে। আৰু কিছুমান কথা এনেকুৱা ধৰণৰ থাকে যে যেতিয়া নিসংগ নাৰী এগৰাকীয়ে ভাবি থাকে যে মোৰ কোনো নাই, মোৰ মই কেনেকৈ থাকিম, মোৰ পিছৰ টুকুৰা কি হ'ব, কিন্তু মই ভাবোঁ কি বৰ্তমানক লৈ জীয়াই থাকিব লাগে, এতিয়া মই ভালকৈ আছোঁ আৰু সদায়ে থাকিম, এই ইতিবাচক মন এটা লৈ থাকিব লাগে। যদি আমনি লাগিছে সঁচাকৈয়ে এখন চিনেমা চাবলৈ গুচি যাব লাগে, বা ভাল গান এটা শুনিব লাগে, নাচি ভাল লাগিলে নাচি দিব লাগে, মুঠতে সেই বেজাৰকণৰ পৰা গুচি আহিব লাগে। আৰু জীৱন যাত্ৰাৰ পৰা এটা কথাই গম পালোঁ যে যদি মানুহে কেৱল নেতিবাচক কথাখিনি ভাবি থাকে তেতিয়াহ'লে জীৱনত শূন্যতাহে পায়, বৰ ডাঙৰ এটা শূন্য। সেইকাৰণে সময়খিনি মানুহে বেয়া কথাখিনি বা নিৰাশাবাদক ভাবি জীয়াই থাকিব নালাগে। মই নিজেও ভাবিছিলোঁ, কিন্তু বেছি সময়ৰ কাৰণে নহয়, আৰু তেনেকৈ যদি অকণ মনটো বেয়া লাগে, মানসিক ৰোগী মানে কিন্তু পাগলী নহয়, এইটো কিন্তু মানুহৰ ৰং কনচেপ্ট আছে, মানসিক ৰোগ বুলি ক'লে চিধা কথাই পাগলী হৈ গৈছিলে নেকি, তেনেকুৱা ধৰণৰ পাগলী কিন্তু নহয়, মগজে কাম কৰিয়ে থাকে, কিন্তু খুব খং উঠি যায়, ঘপককৈ বেয়া লাগে, মুড চুইং হৈ থাকে, পটককৈ ভাল লাগে পটককৈ বেয়া লাগে, এই গতিকে সেইখিনি হয় কিয় যদি নিৰাশাবাদক বেছি সময়লৈ ভাবি থাকে। সেই ভাৱবোৰৰ পৰা আঁতৰি আহিবলৈ খুব ফূৰ্তিত থাকিব লাগে আৰু নিজক ব্যস্ত কৰি ৰাখিব লাগে। নিজক বহুত ব্যস্ত কৰি ৰাখিব লাগে বুলি কোৱাৰ কাৰণে মই তেতিয়া ভাবিলোঁ, সঁচাকৈ মই অকণমান ব্যস্ততা, লকডাউনত কি ব্যস্ত হ'ব মানুহে, ব্যস্ত হ'বলৈ একো নাই। তেতিয়া মই গান লগাই নাচিব ধৰিলোঁ, ইউটিউবত লগাই লগাই চিনেমা চালোঁ ধুনীয়াকৈ, মই যিহেতু লিখা মেলা জগতৰ মানুহ, অকণ বেলেগ এটা কনচেপ্ট লৈ উপন্যাস আৰম্ভ কৰিলোঁ, ঠিক তেনেকৈ নিজকে ইমানেই ব্যস্ত ৰাখিলোঁ যে কান্দিবলৈ বা হাঁহিবলৈও সময় নাই, সময় নাইকিয়া কৰি দিলোঁ, যে সঁচাকৈ ব্যস্ত মানুহৰ আচলতে দুখবোৰ কম থাকে, মানুহ ব্যস্ত হৈ থাকিব লাগে, দুখে যদি গ্ৰাস কৰে মানুহ ব্যস্ত হৈ থাকিব লাগে, সেইটো মই বুজিছোঁ। যিকোনো পুৰুষ বা নাৰী নিসংগ হ'ব পাৰে, নিসংগতা, আৰু এই নিসংগ শব্দটো ব্যৱহাৰ কৰোঁতে মই পটককৈ মোৰ জীৱনৰ এটা বাস্তৱ সত্য কথা ক'বলৈ বিচাৰিছোঁ। সকলো ল'ৰাৰেতো ঘৰত মাক, বায়েক, ভনীয়েক থাকে, সকলোৰে ঘৰত নাৰী এগৰাকী থাকিবই লাগিব, থাকে, তথাপিতো কিছুসংখ্যক পুৰুষ বা ল'ৰাই নাৰীক শ্ৰদ্ধা নকৰে। কোন ক্ষেত্ৰত ক'বলৈ বিচাৰিছোঁ, বিশেষকৈ নিসংগ নাৰীক। আজিকালিতো নিসংগ বুলি কথাই নাই, কোনোবাজন লগত যদি থাকিও
বা স্বামী থাকে বা বায়েক ভনীয়েক ককায়েক ভায়েক সকলো আছে, তাৰ পাছতো এগৰাকী নাৰীক বেয়াকৈয়ে চায় বা এগৰাকী এজন পুৰুষকো বেয়া দৃষ্টিৰে চায়। কেৱল আমি যে নিৰ্যাতিত নাৰীয়েই নহয় পুৰুষো নিৰ্যাতনত ভোগে, এইটো মই মানি লৈছোঁ, অকল এক চামৰ কথা কোৱা নাই, কিন্তু কিছু সংখ্যক পুৰুষৰ কথা ক'ব বিচাৰিছোঁ। এই যে মোক বাইদেউ কৈছিলে, মানসিক চিকিৎসকগৰাকীৰ কথা কৈছোঁ, যে মোক কৈছে তুমি কোনোবা ল'ৰাৰ লগত কথা পাতা নাই। মই কৈছোঁ যে অঁ মোৰ পুৰণা বন্ধু কেতিয়াবা লগ পালে হাই হেল্ল' চলে, আৰু পুৰুষ নেকি, ঘৰত বহুত পুৰুষ আছে, সকলোৰে লগত কথা পাতোঁ। কৈছে নহয়, তুমি এনেকুৱা এজন ব্যক্তি বাছি লোৱা যিজনে তোমাৰ মনৰ কথাখিনি বুজি পায়, এনেকুৱা এজন ব্যক্তিৰ লগত কথা পাতা যিজন ব্যক্তিয়ে তোমাক মানে তোমাৰ বাহিৰৰ অৱয়ৱতকৈ তোমাৰ হৃদয়খন বুজি পায়। ভাল মানুহ এখন পৃথিৱীত আছে, সকলোকে বেয়া বুলি নেভাবিবা। মই তেতিয়া কৈছিলোঁ বাইদেউ আচলতে ল'ৰাই কথা পাতিলেই মোৰ খংটো উঠি যায়, যদি বেয়া মানে ভালকৈ ভাবিলেও মই বেয়াকৈ পাতিছে বুলি ভাবোঁ, সেইকাৰণে মোৰ খং উঠা। কৈছে নহয় সব ল'ৰা তেনেকুৱা নহয়, তুমি এজন ভাল বন্ধু নিৰ্বাচন কৰি লোৱা। আৰু কথা পাতিবলৈ আচলতে বন্ধু বুলিয়েই নহয়, কোনোবা নিজৰ ভণ্টিজনীও সময় যদি দিয়ে সেয়াও ভাল বন্ধু হ'ব পাৰে, নিজৰ পেহীগৰাকীও ভাল বন্ধু হ'ব পাৰে, নিজৰ মাহীও ভাল বন্ধু হ'ব পাৰে, মাকো ভাল বন্ধু হ'ব পাৰে। মোৰ যিহেতু পাপা সৰুতেই ঢুকাইছে, মা 18 বৰ্ষত ঢুকালে, 2018 বৰ্ষত, তো মা পাপা নাই যিহেতু মই কাৰ লগত পাতিম, বাৰ লগত পাতিলেও তেওঁ ঘৰ সংসাৰ আছে, সকলো কথা বাইদেউ বা ভাইটিৰ লগতো ক'ব নোৱাৰি। তো শ্বেয়াৰ কৰিবলৈ এজন ভাল বন্ধুৰ দৰকাৰ, সেইজন যে প্ৰেমিকেই হ'ব লাগিব কথা নাই। বাইদেউ যেতিয়া ক'লে মই বাইদেউক ক'লোঁ যে বাইদেউ মোৰ মেছেঞ্জাৰটো বন্ধ কৰি ৰাখিছোঁ, ফেচবুকত কথা পাতিবলৈ মন নাযায়। বাইদেউ ক'লে খোলা তুমি, যাক বেয়া লাগে তুমি ব্লক কৰি দিবা বেয়াকৈ যদি কোনোবাই কয়। মই তোমাক কৈছোঁ হিমাশ্ৰী, যেতিয়াৰ পৰা মেছেঞ্জাৰ অন কৰিলোঁ, হাই হেল্ল' বেবি ছেক্সি মানে ভাল সংজ্ঞাৰে কোৱা খুব কম, গম পাইছোঁ। আৰু যেতিয়া কিছুমান কবিতা লিখোঁ ফেচবুকত, বা যিহেতু মোৰ কাষত হাজবেণ্ড এজন নেদেখে, নিসংগ নাৰী বুলি ধৰি লৈছে, আৰু ধৰি লোৱাৰ লগে লগে কি হয়, তেওঁলোকৰ মোক হয়তো ৰেচপেক্ট কৰিব মন নাযায়। নিসংগ নাৰী মানেই অকণমান যেন মোৰ লগত গোপনীয় সময় কটাবলৈ পাব, চান্স ল'ব বিচাৰি থাকে। হয়, সকলোৰে অৰ্থটো বুজি পোৱা যায়, কিন্তু এই গোটেই 100% মাজত হয়তো 80% ভুল, 20% ভাল মানুহ থাকে, তেওঁলোকে ভালকেই বা বন্ধুত্বৰ বাবে ধন্যবাদ তেনেকেই দিয়ে। তো বাইদেউয়ে কৈছিলে যে তুমি ফেচবুকতো বিচাৰিব পাৰা, আমিনো বন্ধু ক'ত বিচাৰিম, সেইটোৱে। আজি যিটো মিডিয়া সামাজিক মাধ্যম দিছে তাতেতো আমি বন্ধু বিচাৰিব লাগিব, নিজৰ পুৰণা বন্ধুবিলাকো ভাল বন্ধু হ'ব পাৰে, সকলো লিংক হেৰাই গৈছে, বা তেতিয়া মাজতে কথা নাপাতি এতিয়ানো মোৰ বান্ধৱীয়ে ইমান কিয় কথা পাতিছে, এনেকুৱাও হ'ব পাৰে। সেইকাৰণে নতুন বন্ধু বিচাৰিবলগীয়া হৈছে, নতুন বন্ধু অৰ্থাৎ কথা পাতি ভাল লগা। তো কথা পাতি ভাল লাগিবলৈ হ'লে মই এনেকুৱা নহয় যে একদম গহীন, মই কেতিয়াও ল'ৰাৰ লগত কথাই নাপাতি, বেয়া পাইছিলোঁ যে মই জীৱনত প্ৰবঞ্চিত হৈছোঁ কাৰণে অকণমান নেগেটিভনেছটো আছে, প্ৰশ্ন বহুতখিনি হয় মনত, এইজন বা কেনেকুৱা কেনেকুৱা, সেইটো আহিবই, সেইটো আহে, এইটো নেচাৰেল কথা। কিন্তু ল'ৰাবিলাকে মই দেখিছোঁ যে ভাল ভাৱত নলয়, এগৰাকী নাৰীক সন্মানৰ চকুৰে পটককৈ নেচায় যদি গম পায় নিসংগ নাৰী, তুমি অকলে আছা নেকি, কয় যে ফটো এখন দিয়াচোন কি পিন্ধি আছা, ভিডিঅ' কল কৰোঁনে, যেতিয়া ফটো এখন দিবানে কি পিন্ধি আছা, এটা কথা ভাবাচোন সেই ল'ৰাজনৰ মেণ্টেলিটি কি হ'ব পাৰে। মই এটা কথা ভাবি নাপাওঁ, এগৰাকী নিসংগ নাৰী হওক বা পুৰুষেই হওক বা দুখত থকা এগৰাকী মানুহ ব্যক্তি, যিকোনো ব্যক্তি, তেখেতক কি সুধিব লাগে, তেখেতক সুধিব লাগে যে তুমি তোমাৰ আমনি লগা সময়খিনি কেনেকৈ পাৰ কৰা, ভাল কামেৰে কৰা, বা তোমাৰ প্ৰিয় কাম কি, কবিতা লিখি ভাল পোৱা, তোমাৰ কবিতা এটা দিবাচোন পঢ়ি চাম কেনেকুৱা লাগে, বা অভিনয় কৰি ভাল পোৱা নেকি, অভিনয় ক্লিপিংছ দিবাচোন, বা তুমি কেনেকুৱা কেনেকুৱা টাইপ অভিনয় কৰি ভাল পোৱা, বা কি কামত ব্যস্ত থাকা। প্ৰেৰণা দিবলৈ হ'লে এজনী মানুহক ভাল কথাখিনি পাতিব লাগিব, কিন্তু মোৰ ড্ৰেছযোৰ, মই ঘৰত কি সাজত থাকোঁ, শ্লিপলেছ পিন্ধানে, সেইবিলাক, কেনেকুৱা কেনেকুৱা ড্ৰেছ পিন্ধি ভাল পোৱা, সেইটো মানে এটা প্ৰশ্ন হ'ব নোৱাৰে মোৰ মতে কোনোবা বন্ধু হ'বলৈ বিচৰা মানুহৰ। সেইটো হ'ব, তেওঁ চাব লাগে মোৰ হৃদয়ৰ ৰং। প্ৰেমৰ কথাবোৰ বাদেই দিছোঁ, কিন্তু এজন বন্ধুৱেও বান্ধৱীৰ হৃদয়ৰ ৰং চাব জানিব লাগে। কাপোৰৰ ৰং হালধীয়া পিন্ধিছে নে নীলা সেইটো নহয়, হৃদয়খন যে দুখত কলা পৰি আছে, হৃদয়খন যে বেজাৰত আঘাতেৰে ঘাঁ হৈ আছে, সেই ঘাঁবোৰ শুকুৱাবলৈ হ'লে ভাল ভাল কথা পাতিব লাগিব, যে সেইখিনিৰ পৰা আঁতৰি আহিবলৈ কেনেকৈ অভাৰকাম কৰিব পাৰিম, তেনেকুৱা ধৰণৰ পথ দিব লাগে যে তুমি এইটো কামত ব্যস্ত হৈ থাকা, এইটো ভাল কাম, বা এইটো কাম কৰিলা নাই,
তোমাৰ এটো অসুখ হৈছে তুমি ড্ৰপ খিনি ভালকে খোৱা এনেকৈ আগবাঢ়া বা এই হকটোৱে তোমাক কিন্তু কালিলে অসুখীয়া কৰিব পাৰে দেই তুমি এটা কাম কৰা এঘণ্টা এঘণ্টা ৱাক কৰিবা কথাবোৰ তেনেকুৱা ধৰণৰ তেওঁ ক'লেই যে খোজকাঢ়িম সেইটো নহয় কিন্তু অকণমান সেইটোৱে পোহৰৰ কথা ভাল লগা কথা